Do or die match, spinning track and Riyan Parag. Today, 7 August, Riyan Paragor kane ek bishek din. Aru ei otihik din tu, ahom bahir karone, uttor purbancholor bahir karone. Karon uttor purbancholor pra, ahomor pra, eneko egoraki player, bhartiyo mul ekadakhot sthan paise ODI cricketot. Riyan Parag. Riyan Paragor ji debut hoisile T20 at Zimbabwe dekhot hoisile. Tat tinikhon ko T20 at kheliboloi khujug paisil kintu bete bole bor eta bhal tekhete porokhon koribo pora nasil. Kintu tekhok Sri Lanka bhomonor karone pick kora hol aru tat Surya Kumaror netrittot Suryar somogot Riyan Parag ujoli uthil. Tinikhon ko match Riyan Parage T20 at khelile. Tat bowling ero tekhete bikrom dekhwale aru hekhorkhon matchot tekhete batero ujolil. গতিকে যদি সাবলে যোৱা হয় ৰিয়ানে সন্তোষজনক প্ৰদৰ্শন কৰিছিল টি20 আই শৃংখলাত শ্ৰীলংকাৰ বিৰুদ্ধে কিন্তু প্ৰথম দুখন ম্যাচত এদিনিয়াত শ্ৰীলংকাৰ হৈতে যেতিয়া ৰোহিত শৰ্মা নেতৃত্বত ভাৰতৰ দলটো শ্ৰীলংকাৰ বিৰুদ্ধে খেলিবলৈ 22 গজত নামিল তেতিয়া কিন্তু ৰিয়ান পৰাগ মূল একাদশত নাছিল বিভিন্নজনে প্ৰশ্ন কৰিছিল যে ৰিয়ান পৰাগক কিয় স্থানত দিয়া নহল ৰিয়ান পৰাগ টি20 আই শৃংখলাত ইমান ভাল প্ৰদৰ্শন কৰিছে তেখেতে বলেৰে ভাল প্ৰদৰ্শন কৰিছে হেকৰ ম্যাচখনত তেখেতে কনফিডেন্স দেখুৱাইছে খুব কম বলৰ ভিতৰত 18টা বলত তেখেতে 24 নে 26 ৰান তেখেতে কৰিছিলে 144 তেখেতৰ স্ট্ৰাইক ৰেট আছিল গতে ৰিয়ান পৰাগক স্থান দিব লাগিছিল বিভিন্ন জনে প্ৰশ্ন কৰিছে কিন্তু ৰোহিত শৰ্মা প্ৰথমখন ম্যাচত সেকেন্ডখন ম্যাচত ৰিয়ান পৰাগক স্থান নিদিলে প্ৰথমখন ম্যাচ শ্ৰীলংকাৰ হৈতে টাই হ'ল আৰু সেকেন্ডখন ম্যাচ ভাৰতে হোসনীয় পৰাজয় বৰণ কৰিলে প্ৰথমখন ম্যাচৰ যদি কথা ক'বলৈ যাও তাত শিৱম ডুবে আছিল বহুত বেছি বলত 1 ৰান লগা আছিল কিন্তু শিৱম ডুবে সেই 1 ৰানটো পাৰ কৰিব নোৱাৰিলে যাৰ কাৰণে ম্যাচখন টাই হৈ থাকিলে আৰু পিছৰ ম্যাচখন ভাৰত হোসনীয় পৰাজয় কৰিলে কাৰণ ভাৰতৰ দলটোৱে স্পিন খেলিব নজনা নিচিনাকৈ তাত ব্যাটিং কৰি আছিল বিৰাট কোহলিয়ে ভাতৰ পৰা বল ৰিড কৰিব পৰা নাছিল শ্ৰেয়াস আয়াৰ K L Rahul এই সকলোবিলাক ডাঙৰ ডাঙৰ ধুৰন্ধৰ বেটাৰ সকল কিন্তু শ্রীলঙ্কা স্পিনাৰৰ আগত ধাৰাখাই হৈ গৈছিল হেকৰখন ম্যাচ ডু অৰ ডাই ম্যাচ আৰু এই ম্যাচখনত ৰিয়ান পৰাগৰ অভিষেক ঘটিছে ৰিয়ান পৰাগে প্ৰথমবাৰৰ কাৰণে এদিনিয়া নীলা জাৰ্চি পৰিধান কৰি শ্রীলঙ্কা বাহিনী সমুখত লংকাত জুই লগাবৰ কাৰণে এক প্ৰকাৰ যদি কবলৈ যাও অসমৰ পৰা ৰিয়ান পৰাগে 22 গজত অৱতীৰ্ণ হৈছে আৰু অৱতীৰ্ণ হৈ তেখেতে বল কৰিছে 9 অভাৰত তেখেতে 53 ৰান তেখেতে খৰচ কৰিছে আৰু তিনিটাকৈ বহুত গুৰুত্বপূৰ্ণ উইকেট তেখেতে সংগ্ৰহ কৰিছে এই তিনিটা উইকেট এই কাৰণে গুৰুত্বপূৰ্ণ কাৰণ যদি সাবলে যোৱা হয় প্ৰথমটো উইকেট ভাৰতৰ দলটোৱে দখল কৰিছিল 19.5 নম্বৰ অভাৰত অৰ্থাৎ প্ৰায় 20 অভাৰত ভাৰতে শ্ৰীলংকা প্ৰথমটো উইকেট পতন ঘটাবৰ কাৰণে সক্ষম হৈছিল আৰু তেতিয়া শ্ৰীলংকা স্কোৰ আছিল 89 ৰান ইতিমধ্যে সংগ্ৰহ কৰিছিল সেটেলড আছিল কাৰণ শ্ৰীলংকাৰ দলটোৱে জানিছিল যে এইখন পিছত যোৱা দুখন ম্যাচ লো স্কোরিং হৈছিল আৰু এই পিচখনত জিমান সাই সিটি খেলিব পৰা যায় হিমানে তেওঁলোকৰ দলটোৰ কাৰণে ভাল হ'ব আৰু এটা সময়ত এনেকুৱা ধৰণৰ খেল প্ৰদৰ্শন কৰিলে যে শ্ৰীলংকাৰ দলটোৱে 300 ৰান কৰিব নিচিনা এক তেওঁলোকে খেল পার্টনাৰশিপ আগবঢ়াই লৈ গৈ আছিল ৰিয়ান পৰাগে এই পার্টনাৰশিপৰ সন্দৰ্ভত কৈছে ৰিয়ান পৰাগে কৈছে যে যেতিয়া ৰিয়ান পৰাগক খুদা হৈছিল আপুনি বল কৰিছে 9 অভাৰ কৰিছে 53 ৰান আপুনি খৰচ কৰিছে আৰু তিনিটাকৈ গুৰুত্বপূৰ্ণ আপুনি ৰান উইকেট সংগ্ৰহ কৰিছে ৰিয়ান পৰাগে কৈছে যে অলপ নিৰাশ হৈছো এ লিটল বিট ডিসঅ্যাপয়েন্টেড could have given 10 or 15 run less it wasn't turning initially then towards the back end started turning more 25 over I don't think there was a single bit of turn if it keep on that like It could have been 300. Takei koise je alob nirash hoisu 10 15 run kom dibo parilu heten prothom obostat ball ekebare spin hua nasile 25 over loke ball spin hua nasile ball ghura nasile kintu 25 over pasot ball ghuribole arombho hol aru tar pasot amar hokolu bilak dolor je hokol bowler ase teoloke bhal ball kori Sri Lankar doltuk 248 ot rakhabor karone hokkam hol এই স্কোরটো তেহেৰে কৈছে বহুত চ্যালেঞ্জিং হ'ব আৰু ভাৰতীয় বেটাৰ সকলে নিশ্চয়কৈ সফল হ'ব চেজ কৰোতে ৰিয়ান পৰাগৰ এই মন্তব্য ৰিয়ান পৰাগে কৈছে যে এই স্কোরটো ডিসেন্ট এনাফ আৰু যদি আমি সাবলৈ যাও এই স্কোরটো সিরিজৰ আটাইতকৈ সৰ্ববৃহৎ স্কোর কাৰণ ইয়াৰ আগতে 248 এইখন প্ৰেমাদাসা ষ্টেডিয়ামত কিন্তু কৰা নাছিল শ্ৰীলংকাই প্ৰত্যেকখন ম্যাচতে টছত জয়ী হৈছে হেয়াও এক ৰেকৰ্ড কাৰণ ৰোহিত শৰ্মা তিনিখনকৈ ম্যাচৰ একেৰাহে তেখেতে টছত জয়ী হ'ব পৰা নাই শ্রীলঙ্কা টছত জয়ী হৈ প্ৰথমে ব্যাট কৰাৰ সিদ্ধান্ত লৈছে আৰু শেষৰখন ডু অৰ ডাই ম্যাচত তেখেতসকলে সিরিজৰ আটাইতকৈ বেছি ৰান তেখেতসকলে সংগ্ৰহ কৰিছে 248 ফৰ 7 আৰু ৰিয়ান পৰাগৰ এই তিনিটা উইকেটৰ কথা কৈ আছিল যে কোন তিনিটা উইকেট লৈছে আবিষ্কা ফাৰ্নান্দো তেখেতে ইতিমধ্যে তিনিটাকৈ শতক অৰ্জন কৰি থৈ দিছে 40 খনতকৈ অধিক তেখেতে ওডিআই ইন্টাৰনেশনাল খেলিছে আৰু ৰিয়ান পৰাগে যেতিয়া তেখেতে আউট কৰিছিল তাৰ আগ মুহূৰ্তত কিন্তু Avishka Fernando's अपनार 90s और घरोट आसिले ऐता शॉट ऐता बाउंड्री तेखेतो हॉट ऑकर्जन करी वो परे भारत और हॉन्मुखत जे 20 चैंपियन हुए हैं इसे T20 अदर फॉर्मेट आट किंतु रियान परागे तेखेतो LBW करी बोलो हिकम होल और रियान परागे तेखेतो जेतिया LBW करी सिले तेतिया श्रीलंका स्कोर आसिले 171 और तेतिया ओवर आसिले 35.3 ओवर गुटिके हे ऐता डांगोर पार्टनरशिप ब्रेक करी बोलो हिकम होसिले रियान पराग Riyan Paragor eya prothom to wicket asile second to wicket captain or asile Sri Lanka Sharitha Asalanka tekhedok khub kom ranote Riyan Parage LBW koribor karone hoikhom aru titiyo to wicket Villajegor asile tekhedok bowl koribor karone hoikhom hoise gurige jodi saboloi jua hoy Riyan Parage crucial time ot khub important wicket loise aru hei wicket kita celebration jodi ami saboloi jao তেতিয়া হলে আমি তাৰ পৰা গম পাম যে কিমান গুৰুত্বপূৰ্ণ আছিল টিম ইন্ডিয়াৰ কাৰণে সেই উইকেট কিটা এইখন আপুনি দেখিবলৈ পাব ইয়াত বিৰাট কোহলি যি ধৰণৰ ইয়াতে ইমোশন জাহিৰ কৰিছে আৰু ৰিয়ান পৰাগ আৰু বিৰাট কোহলি এটা স্পেশাল বন্ড এটা আছে আৰু এই পিকচাৰখনে সেই স্পেশাল বন্ডটোতে প্ৰতিপন্ন কৰিছে কাৰণ ৰিয়ান পৰাগে বিৰাট কোহলিক আইডল হিচাপে ফলো কৰে Virat Kohli Zidhorne run kore, Virat Kohli Zidhorne attitude, Virat Kohli Zidhorne beard style, Zidhorne celebration, almost Riyan Parago teneke follow kore. Aru bibhinno jone kobo bicharise je Virat Kohli hokolo bilak follow korise etia jodi Virat Kohli nishina run korao tekhete follow kori die teneke tetiale bhobishyotor karone Bharator notun star Riyan Parag. Aru Riyan Parago itimidhe fan following bahibole dhorise karon tekhete tenekwa dhoroner dudanto bowling battery bole koribole hokkom hoise Riyan Paragor celebration sabologa jetia ban dangor crucial wicket eta loise nishoykoi tat tekhetor emotion tekhete show korise aru Riyan Parage ei dhorne celebration korise emotion show korise aru eta dangor wicket jehetu neki poton hoisil ami Virat Kohli kotha koisu Virat Kohli o jotheshto emotion show kore ami prottekjon bowler ke jetia wicket loy tetia ami Virat Kohli dekhiboloi pao je Virat Kohli khub tenekwa dhorne celebration kore aru bowler support kore aru Riyan Paragor khetrotu tenekwa মানে ব্যতিক্রম নহল আৰু আইডলে তেখেত হিস্সৰ খুব মানে ভালকৈ মোটিভেট কৰিছে বা তেখেত সাকসেস হত তেখেত অংশ গ্ৰহণ কৰিছে ৰিয়ান পৰাগ যদি সাবলৈ যোৱা হয় ভাৰতৰ কাৰণে এটা এসেট হয় ৰিয়ান পৰাগে দেখুৱাই দিলে যে ৰিয়ান পৰাগে কি কৰিব পাৰে টি20 টো দেখাইছিল এতিয়া ওডিআইত ৰোহিত শৰ্মাকো হেয়া প্ৰতিপন্ন কৰালে সূৰ্য কুমাৰে হাইলি ৰেট কৰিছিল সূৰ্য কুমাৰক যেতিয়া প্ৰশ্ন কৰা হৈছিল প্ৰেছ কনফাৰেন্স অত ৰিয়ান পৰাগৰ ট্ৰেন্ডিং ট্ৰলৰ কথা আৰু লগতে তেখেতৰ ক্যারেক্টাৰৰ কথা এটিটিউডৰ কথা ৰিয়ান পৰাগৰ কথা কৈছিল সূৰ্য কুমাৰ যাদৱে যে এনচিএত তেখেতে লগ পাইছিল সূৰ্য কুমাৰ যাদৱে আৰু ৰিয়ান পৰাগক কৈছিল যে বেলেগ এটা ভার্সন ৰিয়ান পৰাগৰ মই লগ পাইছিল মই লগ পোৱা ৰিয়ান পৰাগজন অকমান বেলেগ আৰু সেই বেলেগ ৰিয়ান পৰাগজনে এবাৰ কিন্তু খেল পথাৰত উজলি আছে উজলিবৰ কাৰণে সক্ষম হৈছে IPL ত তেখেতে 573 রান কৰিছে 14 খন ম্যাচত সাইটাকৈ অৰ্ধশতক অৰ্জন কৰিছে আৰু তাৰ পাছতে তেখেতে ভাৰতীয় দললৈ তেখেতক নিৰ্বাচিত কৰা হ'ল আৰু জিম্বাবুৱে টুটো হাৰণ গ'ল কিন্তু শ্রীলঙ্কা টুটো ৰিয়ান পৰাগৰ কাৰণে ভালে গ'ল আৰু আজি অন্তিমখন ম্যাচ ডু অৰ ডাই ম্যাচখনতো ৰিয়ান পৰাগে এটা ইমপ্যাক্ট এইবৰ কাৰণে সক্ষম হৈছে ভাৰতীয় দলত যি সময়ত বাকি সমূহ বলাৰে উইকেট লব পৰা নাছিল সেই সময়ত ৰিয়ান পৰাগে আহি এটা ক্ৰুশিয়াল উইকেট পার্টনাৰশ্বিপ ভাঙি উইকেট লবৰ কাৰণে সক্ষম হৈছে গতিকে এয়া ৰিয়ান পৰাগৰ সফলতা ৰিয়ান পৰাগৰ এই সফলতাৰ কথা বিভিন্নজনে বিভিন্ন ধৰণে এটা সোশ্যাল মিডিয়াত #ট্ৰেন্ডিং হৈ আছে বিৰাট কোহলি ৰিয়ান পৰাগৰ যি ধৰণৰ এক বন্ডিং কাৰণ আজি অভিষেক ঘটা সময়ত যি স্পেশাল মোমেন্ট আছিল সেই স্পেশাল মোমেন্টত বিৰাট কোহলিয়ে ৰিয়ান পৰাগক মাথাত হাত ফুৰাই তেখেতক কেপ পিন্ধাইছিল আৰু তাৰ আগতে যি ধৰণৰ স্পিচ দিছিল বিৰাট কোহলিয়ে কৈছিল যে ৰিয়ান পৰাগ আমি জানো তুমি কি কৰিব পাৰা কিন্তু এতিয়া সময় কাৰণ যেতিয়া সিলেক্ট কৰা হৈছিল তোমাক দলৰ কাৰণে গোটেই কিন্তু ফলো কৰা ক্ৰিকেট ফলো কৰা সকলে দৃষ্টি নিবদ্ধ ৰাখিছে এটা এই 22 গজত ভাল প্ৰদৰ্শন কৰাটো দায়িত্ব ৰিয়ান পৰাগক এই উদ্দেশ্যে বিরাট কোহলিয়ে কৈছিলে যেটা ক্যাপটো তেখেতক হ্যান্ডওভার কৰিছিলে আৰু ৰিয়ান পৰাগে খুব একান্ত বাধ্য শিষ্য নিচিনা কৈ তেখেতৰ পৰা খুব সন্মানসূচকভাৱে ক্যাপটো গ্ৰহণ কৰিছিলে আৰু তাৰ পাছত ৰিয়ান পৰাগৰ এই সফলতা আৰু সফলতাত তেখেতৰ আইডলৰ এক প্ৰকাৰ সাপোর্ট গতিকে খুব সুন্দৰ এই যাত্ৰা ৰিয়ান পৰাগৰ এতিয়ালৈকে আমি আশা কৰিম বলিংৰে যি ধৰণে দুদান্ত প্ৰদৰ্শন কৰিছে বেটিংৰো তেখেতে বিক্ৰম দেখাওক কারণ ইতিমধ্যে ভারতে ব্যাট করা আরম্ভ করেছে আর যদি আপনার এই মুহূর্তে লাইভ আপডেট দিবলে যাও ভারতের দলটোৱে 2 ওভারত 12 রান সংগ্রহ করেছে ক্রিজত রোহিত শর্মা 2 ওভারত 27 রান 3.4 ওভারত ক্ষমা করব 3.4 ওভারত 27 রান সংগ্রহ করেছে রোহিত শর্মা 23 রান তেখেতে সংগ্রহ করেছে আর শুভমন গিল 4 রান সংগ্রহ করেছে গতিকে আজি ভারতের দলটোত কিন্তু ব্যাটাৰৰ সংখ্যা অকমান দীঘলীয়া Shivam Dubeo আছে আজি ভাৰতৰ দলটো এটা এগৰাকী ফাস্ট বলাৰ কমকে খেলুৱাইছে Arshdeep Singhক আজি বাহিৰত ৰখা হৈছে আৰু Shivam Dube হৈতে কন্টিনিউ কৰি থকা হৈছে Shivam Dubek তিনিখনকৈ ম্যাচত এক প্ৰকাৰ সুযোগ দিয়া হৈছে 4-5 বছৰৰ পাছত Shivam Dube ODI ফৰ্মেটলৈ ঘূৰি আহিছে গতিকে আজি লক্ষণীয় হ'ব ভাৰতৰ হাতত দীঘলীয়া বেটিং আছে আৰু স্কৰো কিন্তু শ্রীলঙ্কাৰ দলটোৱে শৃংখলাত যদি তুলনামূলকভাৱে চাবলৈ যাও আটাইতকৈ সৰ্বাধিক ৰান এইখন ম্যাচত কৰিছে ভাৰতৰ কাৰণে ডু অৰ ডাই ম্যাচ হয় কাৰণ এইখন ম্যাচ যদি হারে ভাৰতে তেতিয়ালে শৃংখলা হাৰিব আৰু শ্রীলঙ্কা বহু বছৰৰ পাছত ভাৰতৰ হৈতে শৃংখলা দখল কৰিবলৈ সক্ষম হ'ব আৰু যদি ভাৰতে এইখন ম্যাচত জয়ী হয় তেতিয়ালে শ্রীলঙ্কাৰ লগত এই যে শৃংখলাটো তেতিয়ালে 1 আৰু 1 ব্যৱধানত বচাব পাৰিব ইতিমধ্যে এখন ম্যাচ যেটো নেকি টাই হৈছে এখন ম্যাচ শ্রীলঙ্কা জয়ী হৈছে আৰু আজিৰ ম্যাচখনত যদি ভাৰত জয়ী হয় তেতিয়াহলে শ্রীলঙ্কা বসাব শৃংখলা বসাব পাৰিব রোহিত শর্মা বাহিনী আৰু যদি বসাব নোৱাৰে তেতিয়াহলে গম্ভীৰ যুগৰ রোহিত আৰু গম্ভীৰ যুগৰ এয়া প্ৰথমখন শৃংখলা হার হ'ব পৰাজয় হ'ব গতিকে এই মুহূৰ্তত এইখিনি আছিল আপডেট আমি লৈ আহিম বিভিন্ন ধৰণৰ আপডেটসমূহ যি আপডেট থাকে আপোনালোকৰ ওচৰলৈ সাদিকবা নিউজ 18 অসম নৰ্থ ইষ্ট এই মুহূৰ্তত বিদায় লৈছো ধন্যবাদ